to more Nogao to more Homosti. Good again, Nogao, my Kamkur, my Bobisotle Kamkura, more Hong Kong. Nogao Lukohova Homosticlo is Solia set, Tona Zura. Gorob Gogoi Dangoria, Lahorigata, Ahisabulie, down Nogao, Utisabuli, Utisabuli, Apunal, Media, due to speculation Hobo, Hose, Ketu Akebara Omulot. Gorob Gogoi versus Proitut Bordoloi. ইতিমধ্যে কোনো কাৰণত নগাঁও এৰি নিদিয়ে বুলি গৌৰৱ গগৈক এক প্ৰকাৰ স্পষ্টকৈ হকিয়নি দিছে বৰ্তমানৰ নগাঁওৰ সাংসদ প্ৰদ্যুৎ বৰদলৈয়ে এটো মোৰ নগাঁও টো মোৰ সমষ্টি গতিকে নগাঁওত মই কাম কৰিম আৰু ভৱিষ্যতলৈ কাম কৰাৰ মোৰ সংকল্প গৌৰৱ গগৈ ডাঙৰিয়া লাহৰিঘাটত আহিছে বুলিয়ে তেওঁ নগাঁওৰ পৰা উঠিছে বুলি উঠিছে বুলি আপোনালোকৰ মিডিয়াত যেটো স্পেকুলেচন হ'ব হৈছে সেটো একেবাৰে অমূলক Arwan Pale, Nogaon, Nirbason Keller, Itimites Posto Inki Diet Hose, Bottoman or Koliabor Congress Hang Hot, Gorob Gogoi. Unbata Bag to Eribo Lagibo. Kabak to Eribo Lagibo, Mon to Korea, Mon Dutafalo Pai Kelu. Kino Hito Noarumoi, Eribo Lemon, Atao Homos Eribo Lemonai. Arue Tona Azura Mazot, Montri Pizus Hazorikai Gorob Gogoi Kole, Zihetu Gorob Gogoi, Jestozanok Honman Korebulikoi. তেনে হলে জ্যেষ্ঠ প্ৰদ্যুৎ বৰদলৈ আহনখন কিয় কাঢ়ি লবলৈ আহিছে গৌৰৱ গগৈয়ে গৌৰৱ গগৈ ডাঙৰি একদিন খুব ডাঙৰ ডাঙৰ কণ্ঠৰে কৈ আছে যে বিজেপিত বুলে জ্যেষ্ঠসকলক সন্মান দিয়া নহয় সন্মানটো আমি দুয়ে বৰ তেখেতে কোৱা কথাটোৱে কৈছো কিন্তু মই তেখেতক কব খুজো তেখেতে যেতিয়া জ্যেষ্ঠক সন্মান দিয়েই তেখেতে যেতিয়া জ্যেষ্ঠক সন্মান দিয়েই জ্যেষ্ঠ তেখেতলৈ যথেষ্ট জ্যেষ্ঠ প্ৰদ্যুৎ বৰদলৈ চিত্তু কাঢ়ি লবলৈ তেওঁ কিয় নগালে আহিব লাগে গৌৰৱ গগৈ কাজিৰঙাতে নাথাকে কিয় নগাঁৱলৈ আহি কিয় জ্যেষ্ঠ প্ৰদ্যুৎ বৰদলৈ কষ্ট দিবলৈ বিচাৰিছে প্ৰশ্ন মন্ত্ৰী পিজুস হাজৰিকাৰ তেও কাজিৰঙাৰ এমপি কাজিৰঙালৈ গুচি যাওক কাজিৰঙাৰ এমপি কাজিৰঙালৈ গুচি যাব লাগে তেও নগাঁৱত আহি জ্যেষ্ঠ প্ৰদ্যুৎ বৰদলৈ কষ্ট কিয় দিব লাগে তেও এক্সাম্পল ইজ বেটাৰ ইন প্ৰিসেপ্ট উপদেশতকৈ আহি ভাল তেও যে জ্যেষ্ঠ ব্যক্তিক সন্মান কৰে প্ৰদ্যুৎ বৰদলৈ তেওঁ এক চিত্তু ঘৰত গৈ দি তেও সন্মান প্ৰদৰ্শন কৰক প্ৰথমে নগাঁওক লৈ কংগ্ৰেছ নেতা দুজনৰ মাজত চলি থকা এই যুঁজখনৰ সুযোগ লবলৈ বিচাৰিছে AIUDFএ গৌৰৱ আৰু প্ৰদ্যুৎ বৰদলৈৰ কাজিয়া মাজৰ পৰা আমি হাঁহি হাঁহি ওলাই যাম নগাঁওত ইতিমধ্যে AIUDF আৰু অধিক শক্তিশালী হল বুলি মন্তব্য AIUDF বিধায়ক ৰফিকুল ইছলামৰ আৰু এইবাৰ নগাঁও আজৰি আনিম বুলিয়ে কলে ৰফিকুল ইছলামে সাংগঠনিকভাৱে নগাঁওত আমি আৰু বহুত শক্তিশালী হলো গতিকে নগাঁও আমি অহা ইলেকশ্যনত শক্তিশালীভাৱে আমি আমাৰ দলৰ পৰা অৱতীৰ্ণ কৰিম খেলিম জিকিম যুঁজিম জিকিম তেনেকুৱা এটা পৰিকল্পনা লৈ আমি আমাৰ প্ৰচেষ্টা হাতত লৈছোঁ 2014-2019ত আমি এৰি দিছিলোঁ 19ত যিহেতু আমি ইলেকশ্যন খেলা নাছিলোঁ নগাঁও কলিয়াবাৰত আমি ইলেকশ্যন খেলা নাই 2014ত খেলিছোঁ আমি 2008ত আমি নগাঁৱত ইলেকশ্যন খেলিছোঁ দুটা ইলেকশ্যনত যদি আপোনালোকে নগাঁৱত চায় আমি বহুত জবৰদস্ত টক্কৰ দিছোঁ তাতে বিজেপিৰ বিৰুদ্ধে এইবাৰ আমি চেষ্টা কৰিম আমি যাতে চিত্ৰ আজৰি আনিব পাৰোঁ Bureau Report, News Live.